গীতা পুত্ৰ আগবঢ়াইছে SBI লাইফ সিনথল কনফিডেন্স প্লাস আৰু এভিভা লাইফ ইনসুরেন্স। বোলে মই ওলাই গলে মানুহে মোক সগুণে মৰাখ আগুৰা দি আগুৰি ধৰে। এতিয়া সগুণে মৰাখ আগুৱা দি আগুৰি ধৰিবলৈ মোক কি মৰাখ পাইছো? মই যদি মৰাখ তই কি হা? মানুহটো আহি ঘৰ সোমাইছোহিহে কাউৰীৰ দৰে কা কা কৰিলি। এনে তাই কথামতে চলা ল'ৰাটোহে, সি যদি কাৰোবাৰ কথা মানে একমাত্ৰ হ'ল তাৰ বাপেক। সি হ'ল আৰ্মি আৰু তাৰ বাপেক হ'ল গাঁৱৰ আৰ্মি আৰু মাকজনী জধলি ব্ৰেইনলেছ। কি আপুনি মোক কিহৰ দৰে বুলি ক'লে? এইবাৰ দৰে বুলি কোৱা নাই, সঁচাকৈ কৈছোঁ, জধলি ব্ৰেইনলেছ। টকাৰ অভাৱত বা বেমাৰৰ ভয়ত কাৰো ওচৰত সৰু হ'ব নোৱাৰো। টকাৰ যোগাৰ মই কৰিম যেনেকৈ নহওক, আৰু টকাৰ যোগাৰ হ'লে অহা সপ্তাহত তোক মই লৈ যাম। চিকিৎসাৰ অভাৱত তই মৰিব নোৱাৰো। দেউতাৰ কি হৈছে? কান্দি কাটি বহি থকাৰ সময় নাই। সমস্যা এটা আহিছে যেতিয়া তাক সমাধান কৰিবলৈহে চেষ্টা কৰিব লাগে। সেনেকৈ কান্দি কাটি বহি থকাতকৈ ভিন্দুৰ ঘৰৰ পৰা এপাক আহকেচোন যা। বাপুকনে কি জানি অলপ পইচা পঠাব পাৰি। বাইদেউ আগত দেউতাৰ কথা নক'বি, তাইক কান্দি কাটি হোৱা দুৱা লগাবি, ভিন্দুক ক'বি মনে মনে আৰু কি হ'ল মোক জনাবি। মাজনীও কিবা এটা খাই লগ যা, ৰাতিৰ পৰা একো খোৱাই নাই নহয়। তইনো এনেকৈ নোখোৱা নোবোৱা হ'লে কিয় কচোন বাৰু? সন্ধ্যাও আজিকালি এইবোৰ সৰু বেমাৰ, আৰু মইতো আজিও দপদপাই ঘূৰি ফুৰি সকলো খায়েই ফুৰিছোঁ। মইতো পৰি থকা নাই, কিন্তু তই যে এনেকৈ নোখোৱা নোবোৱা হ'লি। তোর মা আৰু এনেই আছিল, মোৰ কিবা এটা হলে তেওঁৰ চিন্তাত টোপনি নাহিছিল, খাব নোৱাৰিছিল, আনকি ভৰিত সামান্য কাঁইট এডাল সোমালেও যেন তোৰ মাৰ ভৰিতে সোমাইছিল। তোৰ মাৰ সকলোখিনি গুণ তোৰ গাত আছেও, সেইবাবে মোক মাজতে যদি ডাঙৰ দেখ আহিবলৈ নিদিয়ে, সি কেনেকৈ নিদিয়াকৈ থাকিব? মই তাৰ বাপেক। আজি খঙৰ ভমকত কিবা এটা কৈছে যদিও মোৰ কথা কোনেও পেলাব নোৱাৰে। পাৰ্থই মোক নোসোধাকৈ কিবা পাকত পৰি বিয়াখন পাতিবলগীয়া হ'ব পাৰে, কিন্তু মানসিকভাৱে সি শান্তি পোৱা নাই। সেই বাপেক পুতেকৰ সম্পৰ্কটো বৰ এৰাব নোৱাৰা সম্পৰ্কও, বাপেকেও এৰিব নোৱাৰে, পুতেকেও নোৱাৰে।
সেইবাবে তই একো চিন্তা কৰি নাথাকিবি। মোৰ নিজৰ ল'ৰা ডাক্তৰ, মইনো চিকিৎসা নকৰাকৈ থাকিম নে? মোৰ কিন্তু কাৰো ওপৰত একো বিশ্বাস নোহোৱা হৈছে দেউতা। মোৰ কিন্তু সকলোৰে ওপৰত বিশ্বাস আছে, কাৰণ মই জন্ম দিয়া বাপেক। মই জানো নহয় সকলো কথা। তই যেনেকৈ মোৰ কাৰণে চিন্তা কৰিছ, বাকী সকলোৱে ততকৈ কম চিন্তা কৰা নাই। বলাই এতিয়া পাকঘৰলৈ গ'ল। তই যদি এতিয়া একো নাখাও, আজিৰ পৰা ময়ো কিন্তু একো নাখাওঁ। দেউতা, ঐ কমল, অটত বহি বহি কি চিন্তা কৰি আছ? আহ অকণমান তৎসকাই খেলোঁ। ঐ, ক'ৰবাত ছোৱালী ছোৱালী প্ৰেমত পৰিলি নেকি? ঐ, ভিনদেউ। অ সৰু, বহচোন, মই গৈ আছো। ঐ, এই সৰু আহিছে, শুনিছ নে? ৰ'ব, গৈছো। সৰু, কি হ'ল? তই ইয়াতে বহিলি যে, ভিতৰলৈ ব'ল আকৌ। হেৰি, ল'ৰাটোক যে আনি ইয়াত এনেকৈ বহুৱাই থৈছে, কাণ্ড জ্ঞান বোলে বস্তু নাই হে। আহ সৰু, ভিতৰলৈ আহ। হ'ব ৰচোন, ইয়াত বহিলেনো কি হয়? বহুত কিবা কিবি হয়, চব কথাই তোক বুজাই ক'ব নোৱাৰো নহয়। গৈছো, তই যা। গৈছো যা নহয়। আনৰ ঘৰৰ মানুহ অহা হ'লে এতিয়ালৈকে সেই মজিয়াত বহিব দি পাৰ বিচাৰি আনিলেহেঁতেন। এতিয়াহে মোৰ ঘৰৰ মানুহ যে, ফিৰি চাবলৈকে সময় নাই। আহ ভিতৰলৈ আহ। ঐ, ৰাতিৰ পুৱাৰ পৰা মোৰ লগত যুঁজি যুঁজি তোৰ আমনি লগা নাই? আহ, ল'ৰাটো আহি চোতাল পোৱাই নাই, বৰলৰ দৰে কামুৰিবলৈ আৰম্ভ কৰিলিয়ে নে? ৱা, শুনিলি সৰু, তোৰ সন্মুখতে মোক কি বুলি ক'লে? মই হেনো বৰল। ক'তনো বৰল বুলি ক'লো? বৰলৰ দৰে বুলিহে কৈছো। দৰে বুলিও নক'ব, অন্তত ইয়াৰ আগত। বাইদেউ, বাদ দে। বাদ দে নহয় অ', বাদ দিওঁতে দিওঁতে ডিঙিলৈকে জঁপিয়াইছে, এতিয়া আৰু বাদ দিয়া নহ'ব। ঐ, ডিঙিলৈকে জঁপিয়াবলৈ মই কি কুকুৰ? হা, আজি সৰু নোহোৱা হ'লে তোৰ মুখৰ এফাল এৰুৱাই আনিলোহেঁতেন। চাওঁচোন, গাত হাত দি চাওঁ। আপোনাৰ দৰে মোক কিহে টুকুনা বংশৰ বুলি ভাবিছে? মোৰ ভাই দিছপুৰৰ ডাক্তৰ, এটা ফোনতে সেই কাছাৰীৰ ভাত খাই তত নেপাব। ডাঙৰ কথা নকবি, ডাক্তৰ নে ষ্টাইল কৰা ছোৱালী চাকৰ আমাৰ বুজিবলৈ বাকী নাই। ভিনদেউ, বাদ দিয়কচোন। কিয় বাদ দিব? এওঁ সেই তিৰোতাৰ লগত মুখ চলাবলৈ পালে কোনে পায়? বাইদেউ, তই অলপ মনে মনে থাকচোন। কিয় থাকিব? মুখখন এবাৰ ৰেলৰ ইঞ্জিনৰ দৰে ষ্টাৰ্ট হ'লে আৰু বন্ধ নহয়। ভিনদেউ, আপুনিও যে আৰু দুয়ো অলপ সময় মনে মনে থাকিব নোৱাৰেনে? তাকে বায়েৰক বুজাই ক'ব নেকি ভিনদেউ? ঐ, তই ইয়াৰ পৰা যা। মোক বুজাবলৈ? ঐ, তই ইয়াত থাকিব নালাগে, আহ ভিতৰলৈ, মই চাহ বনাম। থাকিবলৈ হে। দেউতা ঘৰত আছেনে? আছে। ৰচোন, ক, কিবা কবি। মানে তই আকৌ খং নকৰিবি, মই মাত্ৰ তোক ৰিকুৱেষ্টহে কৰিছোঁ। পাৰ্থৰ বাহিৰে মোক যিকোনো কথা ক, মোৰ খং নুঠে, কিন্তু তাৰ কথা মোক ভুলতো নকবি। কিন্তু কিয়? সি আমাৰ কোনো নহয়, আৰু তাক যদি তহঁতি নিজৰ বুলি ভাব, তেনেহ'লে মোক পাহৰি যা। দে, ডাঙৰ দে, যদি তোৰ চিকিৎসা নকৰোঁ বুলি কয়। কিনো কথাবোৰ কওঁ, সিনো মোক আৰু চিকিৎসা নকৰোঁ বুলি ক'ব পাৰিবনে? তাক কেনেকৈ ডাক্তৰী পঢ়ুৱাইছোঁ, কেনেদৰে নিজে নাখাই খুৱাইছোঁ, সেইবোৰ কথা একমাত্ৰ মই জানো আৰু সি জানে। সি পৃথিৱীৰ চবকে পাহৰিলেও মোক কেতিয়াও পাহৰিব নোৱাৰে। চাবিচোন, আহি সি মোক দেখি ঘৰত নোসোমোৱাকৈ চিকিৎসাত লাগি যাব, তাৰ গাড়ীৰে মোক লৈ যাব। ময়ো কিন্তু তোৰ লগত যাম, তোক মই অকলৈ যাবলৈ দিব নোৱাৰোঁ। তোক এই অৱস্থাত
মই এক মুহূর্ত অকলে এৰি দিব নোৱাৰো। কিনো অৱস্থা হলো? তই যেনেদৰে ভাগি পৰিছ, যেনেকৈ চিন্তা কৰিছ, এতিয়াহে যেন মোৰ বেমাৰটো হৈছে তেনে লাগিছে। এতিয়া তইহে মোক বেমাৰী কৰি পেলাবি যেন পাইছ। সৰু, তেখেতৰ কিবা এটা বেমাৰ হওঁতেই তহঁতে ইমান চিন্তা কৰিব লাগেনে? চিন্তা মানে ঘৰখনত থাকিব নোৱাৰা অৱস্থা হৈছে। ভণ্টি কাইলৈৰ পৰা মুখত এটোপাল পানী দিয়া নাই। সকলো কথা জনাৰ পিছত ঘটনা মানে কথাবোৰ তহঁতে মোক মুকলিকৈ কোৱা নাই কিয়? মুকলি মানে দেউতা আৰু সৰুদাই কথাবোৰ মুকলি কৰিব বিচৰা নাছিল। আমিবোৰে নজনাকৈ সৰুদাই মনে মনে টকা বিচাৰি আছিল। কিন্তু কালি হঠাৎ কিবা এটা কথাত সৰুদাৰ মুখৰ পৰা ওলাই পৰিল যে দেউতাৰ আচলতে কি হৈছে। দেউতাৰ বেমাৰ ডাঙৰেই, আমাৰ ইয়াতে ভাল নহ'ব, বাহিৰলৈ নিব লাগিব। কেঞ্চাৰ? কি কেঞ্চাৰ? যিজন মানুহে মদ চাধা বিড়ি চিগেট একোৱেই নাখায়, তেওঁৰ দৰে মাটি মানুহ এজনৰ এনেকুৱা বেমাৰ হ'বলৈ পালে? হঠাৎ আমাৰ ঘৰখনত কি যে বিপদ নামি আহিল ভিনদেউ, কি যে কৰোঁ মই এতিয়া। ৰচোন, অধৈৰ্য নহ'বি, বিপদত পৰিলেও তাৰ পৰা ৰক্ষা পোৱা উপায় আছে নহয়। আচ্ছা, এই পাৰ্থলৈ ফোন এটা কৰা ভাল আছিল নেকি? দেউতাই কালি ফোন কৰিছিল, সি দুই এদিনতে আহিম বুলিও কৈছে। তেনেহ'লে চিন্তা নকৰিবি, সি আহিলে চব ঠিক হৈ যাব। মই কিন্তু একো আশা দেখা নাই ভিনদেউ। সৰুদাৰ ডাঙৰদাৰ ওপৰত এতিয়া খং উঠিয়ে আছে, তাৰতো খংটো জানেই। ডাঙৰদা ঘৰত আহিলে যে সি ঘৰত সোমাব দিব, মই কিন্তু আশা দেখা নাই। আৰু এনেকুৱা সময়ত মানুহে খং ৰাগ কৰেনে? এনেকুৱা সময়ত মান অভিমান সকলো পাহৰি মানুহজনক সুস্থ কৰাৰহে কথা। তই চিন্তা নকৰিবি, মই তাক বুজাম। সি মোৰ কথা অমান্য নকৰে। হয়, চাহ কাহ বিয়ালৈকে লৈ আছোন। সৰু, তই অলপ বচোন, মই এই কামখিনি চিজিল কৰি ল'ম। মাজুদা, তই আজি ইমান সোনকালে আহিলি যে। দেউতা ঘৰত আছে? আছে। ৰচোন, ক কিবা কবি। মানে তই আকৌ খং নকৰিবি, মই মাত্ৰ তোক ৰিকুৱেষ্টহে কৰিছোঁ। পাৰ্থৰ বাহিৰে মোক যিকোনো কথা কওক, মোৰ খং নুঠে, কিন্তু তাৰ কথা মোক ভুলতো নকবি। কিন্তু কিয়? সি আমাৰ কোনো নহয়, আৰু তাক যদি তহঁতি নিজৰ বুলি ভাব তেনেহ'লে মোক পাহৰিছা। চাহ কাপ খাই ল। সৰু, কি হৈছে? তই ইমান ফূৰ্তিবাজ ল'ৰাটো এনেকৈ মন মাৰি আছ যে? ঐ, কোনোবা ছোৱালী টোৱালীৰ প্ৰেমত পৰা নাইতো? বাইদেউ, কি যে কথাবোৰ কওঁ নহয়, সময় নাই, অসময় নাই। তেনেহ'লে আকৌ কেলে মনটো মাৰি আছো? মোৰ ওচৰলৈ আহিলে দুখত পৰা মানুহেও দুখ কৰিবলৈ পাহৰি যায়। পাহৰি যায় নে তোৰ কথাৰ উৎপাতত সুখ দুখৰ অনুভৱ কৰা সময় নাপায়? মানে নহয় মানে তই চবকে হাঁহি মাতি বৰ মৰমেৰে ভাল ব্যৱহাৰ কৰ যে, গতিকে তোৰ ওচৰলৈ আহিলে মানুহে দুখী কিয়, সুখী হ'বলৈও পাহৰি যায়। তাকে আগৰ পৰা ক'ব পৰা নাই। আমি কাকো সৰুৰে পৰা বেয়া ব্যৱহাৰ কৰি পোৱাই নাই। হাই কাজিয়া, খং, ৰাগ, এইবোৰহে আমাৰ ঘৰত নায়েই নহয়, নহয়নে সৰু? এৰা, হয় দেই, এতিয়াও যাতে এইবোৰ নহয়, নহ'লে আহো দে ভিনদেউ, মই তেতিয়াহ'লে গৈ থাকোঁ। তই চিন্তা কৰি নাথাকিবি, পাৰ্থ অহালৈ বাট চাচোন, চব ঠিক হৈ যাব। আহো আহো দে। হেৰি, আপুনি যে ক'লে চব ঠিক হৈ যাব, তাৰ মানে আমাৰ ঘৰত আকৌ কিবা খেলি মেলি হৈছে নেকি? গুৰুৱে সেইকাৰণেহে মনটো মাৰি আছিল। হেৰি, কি হৈছে কওকচোন। তই উৰহি গছৰ আঁত বিচাৰি ফুৰিব নালাগে, কিবা হোৱা হ'লে নিজৰ বায়েকজনীক নক'লেহেঁতেন নেকি? একো বিশ্বাস নাই, মোক ক'বলৈ আপুনিওতো মানা কৰিব পাৰে,
কারণ কেনেবাকৈ কোনোবাই যদি কিবা ঘটং মটং কৰিছে মই এফালৰ পৰা জাৰি পেলাম নহয়। আমাৰ ঘৰত সকলোৱে মোক বাঘ দেখা দি দেখে। বাঘ হেন দেখে সঁচা, কিন্তু কি জানো, ভাবোতে তোক ছাগলী হেন ভাবে। গতিকে তোৰ ওচৰত কোনো একো কথা নকয়, তই বেবাই ফুৰিবি যে। আজি আমাৰ পিপজ এটা আহিল বুলি সেই পাহৰি যোৱাজনৰ ওচৰত আমি সেৱা নামানো অন্তত কয়। তাৰ বাহিৰে একো উপায় নাই সৰুদা। কিয় নহ'ব, আছে, মই বিচাৰি উলিয়াম। সঁচাই কি ৰাস্তা উলিয়াইছ? আমাৰ সেই খেতিৰ দ মাটিখিনি বেছি কিয়, তই ইমানো চৰিত হলি যে? সেইখিনিতো আমাৰ একমাত্ৰ মাটি। সোনকালে গুচি আহিলো যে, কিবা কাৰণত? নাই, এনেই এনেই ঘৰত বহি থাকিবলৈ মোৰ সময় নাই, কাম আছে। মতি মহাজন আমাৰ ঘৰলৈ আহি আছে। কিয়? মই মাতি থৈ আহিছোঁ। কিহৰ বাবে? আমাৰ খেতিৰ দ মাটি দুবিঘা মই বেচি দিম। দ মাটি মানে? মানে আমাৰ দ পথাৰ মাটিখিনিৰ কথা কৈছোঁ। কিন্তু হঠাৎ কথা নাই বতৰা নাই, তই মাটি বেচিম বুলি ক'লেই হ'বনে? সেই মাটিখিনিৰ পৰা এনেও আমাৰ একো লাভ হোৱা নাই, আৰু সেই মাটিখিনিতকৈ তোৰ জীৱনৰ মূল্য মই কম বুলি নাভাবোঁ দেউ। সেই মাটি আমি বেচিব নোৱাৰোঁ। কিয়নো, কোনে বাধা দিব? একো নহয় দেউতা, তই আমাৰ বাবে চিন্তা কৰি থাকিব নালাগে। প্ৰথমতে তই সুস্থ হৈ লচোন, মাটি বাৰী এইবোৰ ডাঙৰ বস্তু নহয় নহয়। কিন্তু মইতো বৰ্তমান সুস্থ হৈ আছোঁ। সুস্থ হৈ আছোঁ, মাত্ৰ তোৰ দেহত কেঞ্চাৰৰ বীজাণুৱে কিলবিলাই আছে। মাজুদা, সঁচা কথা কৈছোঁ মই, ইয়াত লোকঠাক কৰিবলগীয়া কি কথা আছে? সেইবুলি আমি পাৰ্থহালে বাট চাব লাগিব। তাৰ কথা মুখলৈ নানিবি। বাঘ ডক্টৰ বনাবলৈ যদি তই মাটি বেচিব পাৰ, তেনেহ'লে এতিয়া তই নিজক বচাবলৈও মাটি বেচিব পাৰিব লাগিব। তই একো আপত্তি কৰিব নোৱাৰ। ই পাগল হৈছো সন্ধ্যা? নাই হোৱা দেউতা, তোৰ চিকিৎসাৰ বাবে আৰু বেলেগ ৰাস্তা নাই, তই আপত্তি নকৰিবি। কিয়, ই পাৰ্থ আহিম বুলি কোৱা নাছিল? সি আহিব বুলিতো বাট চাই থাকিলে নহ'ব। সৰুদা, তই আজি এইখিনি সময়ত ঘৰত যে, গাড়ী চলোৱা নাই? অটো চলাই থাকিলে দেউতাৰ চিকিৎসা নহয়। আমিনো আৰু কি কৰিব পাৰোঁ কচোন? ভিন্দৈ কি ক'লে? কি ক'ব, ভিন্দৈও এটা ভাল কথাই কৈছে, কথাটো আমিও মানি লোৱা উচিত। ভিন্দৈ কি কৈছে আগতে তাকে কওঁ। ভিন্দৈয়ে কৈছে আমি বিপদৰ সময়ত খংৰাগ কৰিব নালাগে। আমাৰ মাজত যদি কিবা মান অভিমান আছে, অন্তত দেউতাৰ স্বাৰ্থত সেইবোৰ সকলো বাদ দি ডাঙৰদাৰ সহায় লোৱাটো উচিত। কি? অঁ, কাৰণ পাৰ্থদা আমাৰ কেৱল দাদাই নহয়, সি এজন ডাক্তৰো। কোনো দৰকাৰ নাই তেনেকুৱা ডক্তৰ দাদাৰ, যি ডক্তৰ হোৱাৰ পাছত আমাক পাহৰি যাব পাৰে। আজি আমাৰ বিপদ এটা আহিল বুলি সেই পাহৰি যোৱাজনৰ ওচৰত আমি সেৱা নামানো অন্তত কয়। তাৰ বাহিৰে একো উপায় নাই সৰুদা। কিয় নহ'ব, আছে, মই বিচাৰি উলিয়াম। সঁচাই কি ৰাস্তা উলিয়াইছ? আমাৰ সেই খেতিৰ দ মাটিখিনি বেচি দিম। কিয়, তই ইমানো চৰিত হলি যে? সেইখিনিতো আমাৰ একমাত্ৰ মাটি। আমাৰ একমাত্ৰ দেউতাক বচাবলৈ অকল সেইখিনি মাটিয়েই নহয়, দৰকাৰ হ'লে মই এই ঘৰৰ ভেটি মাটিখিনি বেচি দিবলৈ অকণো চিন্তা নকৰোঁ, আৰু তয়ো কৰাটো মই নিবিচাৰোঁ।
পিতা পুত্ৰ আগবহালে SBI লাইফ, সিনথল কনফিডেন্স প্লাস আৰু এভিভা লাইফ ইনচুৰেন্স।